হস্তক্ষেপ কৰিব বিচাৰিছে, কৰ জাপি দি পেলাই আমাৰ সেই স্বাধীনতা কাঢ়ি নিব বিচাৰিছে, এই ধৰণৰ কাম কাজবিলাক জানো ভাল হৈছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আপুনি নিজকে ৰজা বুলি ভাবিব নালাগে, আপুনিও এগৰাকী নিৰ্বাচিত প্ৰতিনিধি, 5 বছৰৰ কাৰণে আপুনি নিৰ্বাচিত হৈ আহিছে, গতিকে আপুনি জনসাধাৰণৰ ওপৰত সকলো কথা জাপি দিয়াটো উচিত নহয়। আজি মাটিৰ খাজানা আপুনি বহু গুণ বৃদ্ধি কৰি দিলে, যাৰ ফলত সাধাৰণ লোকসকল কিমান অসুবিধাৰ সন্মুখীন হৈছে আপুনি কেতিয়াবা খবৰ ৰাখিছেনে? আপুনি এতিয়া সাংস্কৃতিক অনুষ্ঠান, খেলা ধূলাৰ ওপৰত কৰ সংগ্ৰহ কৰিব বিচাৰিছে, ৰাজহুৱা অনুষ্ঠান আয়োজনৰ দ্বাৰা কৰ সংগ্ৰহ কৰিব বিচাৰিছে, আৰু এই ধৰণৰ কাম কাজৰ দ্বাৰা আপুনি কি বুজাব বিচাৰিছে? যে অসমখনত অসমীয়া মানুহে নিজা কৰি পেলাই স্বাধীনভাৱে একো এটা কৰাৰ অধিকাৰ তেওঁলোকৰ নাই নেকি? চৰকাৰখনৰ ওচৰত তেওঁলোকে প্ৰত্যেকটো কাম কৰিবৰ কাৰণে অনুমতি বিচাৰি যাব নেকি? আজি অসমত গাঁৱে গাঁৱে বিহু অনুষ্ঠান আয়োজন কৰা হয়, 26,000খন গাঁৱত বিহু অনুষ্ঠান আয়োজন কৰা হয়, এখন গাঁৱত 2খন গৈ পেলাইও বিহু অনুষ্ঠান আয়োজন কৰা হয়। এতিয়া এখন গাঁৱত 2খন গৈ পেলাই যদি বিহু অনুষ্ঠান আয়োজন কৰা হয়, তেতিয়াহ'লে 52,000 বিহু কমিটিয়ে আপোনালোক 300 টকাকৈ দি পেলাই বিহুৰ অনুমতি ল'ব লাগিব নেকি? আপুনি এই ধৰণৰ যি ৰাজনীতি কৰি আছে, এই ৰাজনীতিয়ে কিন্তু আপোনাক অসমীয়া জনসাধাৰণৰ পৰা আঁতৰাই লৈ গৈ আছে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাক আমি অনুৰোধ জনাইছোঁ যে যোৱাকালি আপোনালোকে যিখন ফটোৱা জাৰি কৰিছে কৰ সংগ্ৰহৰ কাৰণে, সেই জাননীখন আপোনালোকে প্ৰত্যাহাৰ কৰক, আৰু যদি আপোনালোকে প্ৰত্যাহাৰ নকৰে, অসমৰ জনসাধাৰণে কিন্তু আপোনালোকক ক্ষমতাচ্যুত কৰি দিব। কাৰণ এইখন হৈছে জাননী য'ত স্পষ্টভাৱে আপোনালোকে কৈছে সাংস্কৃতিক অনুষ্ঠান, বিহু অনুষ্ঠান আয়োজন কৰিবৰ কাৰণে 300 টকা কৈ পেলাই কৰ দিব লাগিব। আপোনালোকে কৈছে যে ৰাজহুৱা অনুষ্ঠান আয়োজন কৰিবৰ কাৰণে 2,000 টকাৰ কৰ দিব লাগিব। আপোনালোকে কৈছে ৰাজনৈতিক অনুষ্ঠান আয়োজনৰ কাৰণে 2,000 টকাৰ কৰ দিব লাগিব, খেল ধেমালিৰ অনুষ্ঠান আয়োজন কৰিবৰ কাৰণে 2,000 টকাৰ কৰ দিব লাগিব। আপোনালোকে এই ধৰণৰ তুগলকী কাম কাজ কৰা বন্ধ কৰক। এইখন এখন গণতান্ত্ৰিক দেশ, ইয়াত সকলোৰে স্বাধীনতা আছে, ভোটাৰে ভোট দিছে কাৰণে আপোনালোক আজি মন্ত্ৰী মুখ্যমন্ত্ৰী হৈ আছে। গতিকে আপোনালোকে জনসাধাৰণৰ ইচ্ছা আকাংক্ষাক এইদৰে পদদলিত কৰিব নিবিচাৰিব, তেওঁলোকৰ অধিকাৰ আৰু স্বাধীনতাকো সন্মান কৰিবলৈ শিকক, নহ'লে কিন্তু ইতিহাসে আপোনালোকক মাফ নকৰিব আৰু ইতিহাসৰ দৃষ্টিত আপোনালোকে একো একোগৰাকী ঘৃণিত জাতিদ্ৰোহী ব্যক্তিলৈ ৰূপান্তৰিত হ'ব।